নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। জানো কমেণ্ট বক্সত ক'ব নালাগে, মই জানো যে মই বহুত দিনৰ পৰা ভিডিঅ' আপলোড দিয়া নাই। এতিয়ালৈকে হয়তো তোমালোকৰ 16-17 দিনমান হৈ গৈছে, বহুত দিন। মই যিহেতু আগতে ৰেগুলাৰ দিয়া আছিলোঁ বা এদিন এদিন ভিডিঅ' দিয়া আছিলোঁ, কিন্তু এই ৰিচেণ্ট কেইদিনমানৰ পৰা মই একেবাৰে ভিডিঅ' দিব পৰা নাই। ইয়াৰ আৰু বহুতো ৰিজন আছে, বহুতো ৰহস্য আছে, একো ডাঙৰ ৰহস্য নহয়, অকণমান বেমাৰত আছিলোঁ। নিশ্চয় তোমালোকে মাতটো শুনি গম পাইছাই, টেনশ্যন ল'ব নালাগে, লাহে লাহে মই ৰফ্তাৰটো ধৰিম আৰু মানে ট্ৰেকত আহিম, দেখা যাব পাছত। আৰু ব'লা আজিৰ ভিডিঅ'টোলৈ ফ'কাছ কৰোঁ। আৰু ভিডিঅ'টো আৰম্ভ নকৰাৰ আগতে কৈ দিওঁ যে এই ভিডিঅ'টো সম্পূৰ্ণৰূপে এণ্টাৰটেইনমেণ্ট পাৰ্পজৰ কাৰণে বনোৱা হৈছে, অকণমান ধেমালি কৰি বনোৱা হৈছে, অকণমান জমনি কৰি বনোৱা হৈছে। সেইকাৰণে কোনো যাতে ছিৰিয়াছলি নলওঁ, একেবাৰে নোলোৱা। চ' বন্ধুসকল, আচলতে কেছটো এনেকুৱা যে ফেচবুক, ইনষ্টাগ্ৰাম, হোৱাটছএপত এটা ধুমুহা আহিছে, যোনটো ধুমুহা অকণমান বেলেগতকৈ বেলেগ। কাৰণ এই ধুমুহাটোৱে নুঘূৰে, কাৰণ এই ধুমুহাটোৱে ঘৰ নাভাঙে, এই ধুমুহাটোৱে ভাঙে হৃদয়, এই ধুমুহাটোৱে চকু পানী নোলায়, ওলায় বেলেগ বেলেগ। কেছটো এনেকুৱা যে এইবিলাক মই শুনা কথা, মই নিজে সাজি পাতি কৈ থকা নাই, মানে মই এইটো ক'ব বিচাৰিছোঁ যে মই ইমান বেলৰা নহয়, মই ভাল ল'ৰা, আই এম এ গুড বয়, সেইখিনিয়ে। আজি তুমি মই আমি সকলোৱে মিলি পিনে সেই ধুমুহাটোৰ অনুভৱ ল'ম, সেই ধুমুহাটোৰ লগত বিলীন হৈ যাম, নিজকে ধ্বংস কৰি পেলাম, সেইটোৱে। তেতিয়াহ'লে ব'লা বন্ধুসকল, বেছি দেৰি নকৰোঁ আৰু এই ধুমুহাটোৰ লগত ডুবি মৰোঁ। এই ধুমুহাটোৰ নাম হ'ল ছানা। আৰু বন্ধুসকল, যদি বৰ্তমান আপোনালোকে ভাবি আছে যে এইটো হৰেণ কাকাই বজাৰত বনোৱা ছানা বুলি, তেতিয়াহ'লে আপোনালোকে ভুল ভাবি আছে। আচলতে সেইটো ছানা নহয়, আচলতে এইটো হ'ল এইটো ছানা যোনটোক মানুহে নাখায়, তেওঁ মানুহক খায়, সেইটোৱে। সেইকাৰণে আমি এতিয়া চাওঁ ব'লা, বহুত ভুকি আছোঁ মই জানো। এই ব'লা ভিডিঅ'ত আৰম্ভ কৰোঁ। মানুহবিলাকে কোৱাতেতো বহুত কিবা কিবি কয়, কিন্তু একো নকৰে, বিশ্বাস কৰা নলবা, চব মিছা, চব মিছা হয়। ঐ, ভূমিকম্প আহিছিল নেকি বে? মই মানে বন্ধুসকল ছিৰিয়াছলি কৈছোঁ, মই এটা কথা বুজি পোৱা নাই যে ভিডিঅ'টোত হৈ কি আছে। ভূমিকম্প ভিডিঅ'টোত আহিছে নে মোৰ হৃদয়ত আহিছে নে গোটেই ব্ৰহ্মাণ্ডতে আহিছে? নাই, মোৰে হৃদয়ত আহিছে। ঐ, অলপ ভালকে থাক, নিহিলিবি বেছি, মতলব কুছ ভি। প্ৰত্যেকটা ভিডিঅ'ত বেলেগ একো নহ'লেও ভূমিকম্প ইজ পাৰ্মানেণ্ট, পাৰ্মানেণ্ট নহয় মানে এইবিলাক দেখা কিনে পোৱা কি বে দাদা? ফিউজ, তেতিয়াহ'লে ময়ো দেখোন পাৰোঁ বে, ফিউজ। দাদা, আপোনাৰ অন্তৰখন বহল নহয়, আপুনি নোৱাৰিব। চোৱা মাইনা, তোমাক ন ভগৱানে বহুত বস্তু দিছে, ক'ব গ'লে বহুত বহুত আৰু, কিন্তু এটা বস্তু দিয়া নাই, আৰু যোনটো বস্তু তোমাক দিব নালাগে তুমি নিজেও আনি ল'ব পাৰিব। সেইটো বস্তু বেলেগ, একো ইমান ডাঙৰ বস্তু নহয়, ইমান ভাবিব নালাগে, অকল এডাল কেমেৰা ষ্টেণ্ড, একদম কেমেৰা ষ্টেণ্ড আনি লোৱা বে। আৰে ভাই, ছিৰিয়াছলি কৈছোঁ, ইমানো বেছি চাবলৈ মন নাই, সেইখিনিয়ে। আৰু আমাৰ চাবলৈ মন নাথাকিলেনো কিডাল হ'ব, দেখাবই, আমি চাব লাগিবই লাগিবই। চোৱা মাইনা, যদি তোমাৰ ট্ৰাইপড কিনিবলৈ পইচা নাই, এডাল কেমেৰা ষ্টেণ্ড কিনিবলৈ পইচা নাই, তেতিয়াহ'লে মোক ক'বা, মই দি দিম, মই কিয় আছোঁ। সঁচাই কৈছোঁ বন্ধুসকল, আজিৰ ভিডিঅ'টো বনাওঁতে ন এনেকুৱা এনেকুৱা বস্তুৰ মই দৰ্শন পাইছোঁ, যোনবিলাক বস্তুৰ দৰ্শন আৰু ভৱিষ্যতে মোৰ পাবলৈ ইচ্ছা আছে, মানে নাই নাই। সেইকাৰণে ভিডিঅ'টো আজি এইখিনিতে সামৰণি মাৰিম আৰু। ত' বন্ধুসকল, ভিডিঅ'টো আজি এইখিনিতে সামৰণি মাৰিছোঁ। আৰু যদি তোমালোকে ভিডিঅ'টো চাই ভাল পালা, তেনেহ'লে ভিডিঅ'টো লাইক কৰি যাব একেবাৰে নাপাহৰিবা। আৰু যদি চেনেলটো আজি প্ৰথমবাৰৰ কাৰণে চাই আছা, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা, আৰু কাষত আছে সেই বেল আইকনটো, সেইটো ক্লিক কৰি অলপ চেক কৰি যাব একেবাৰে নাপাহৰিব। তেতিয়াহ'লে বন্ধুসকল, অতি সোনকালে লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে। চ' বাই বাই, ষ্টে টিউন, ছাবস্ক্ৰাইব কৰি দিব, জয় অসম।